বুৱাৰী উঠাই হোৱা নাই নেকি বেলা আহি ফটল পালা বুৱাৰী বুৱাৰী কি যে বৰি পালো এইটো ইমান গাইৰা উঠাই হোৱা নাই তাও বৰি যাচোন যা সোনকালতে যা গা চা ধুই যা মই চাহ খাওঁ গল চল উঠাই গৈছে কি মাই কি ইমান বকি থাকা হা মই কিবা কাম নকৰাকে আছো নেকি পাপা ইমান কাম কৰি আছো তই আৰু মই কামে নকৰো বলি গেছ বুৱাৰী তোক মই কাম কৰাৰ কথা কোৱা নাই চাহ বনোৱাৰ কথা কৈছো বুঢ়ী তই কি কৈছা মোক ৰাতি পাপা চৰম বুলি কৈছা জি হা পাপা ঐ গাল মাকে কাজিয়া কৰা ধান্দা কাম মোক চৰম বুলি দিয়া কহা বুঢ়ী আৰে বুৱাৰী তোক মই চোৰ মাৰাৰ কথা কোৱা নাই চাহ বনোৱাৰ কথা কৈছো চাহ এই ৰাতি পই না কাই নো আটাৰ পৰা হুচিয়া হাং মানে শান্তি নাই এই হেই কি যে হ'ব তুকনিও ভালকে মাৰবা নাপাছুৱে এ মা কি হৈছে তোৰ হাতৰে এই ৰাতি পই যে কাজিয়া কৰি থাকছা হা কি হৈছে চাচোন বাবা তাই কৈছো মই চাহ কৰাৰ কথা তাই শুনছি বোলে চোৰ মাৰাৰ কথা বুজছো তইয়ে বুজইতা ইস এই কালিৰ পৰা মানে শান্তি নাই গম পাইছা না এই কালিৰি তোক কি কৈছে ভালকে শুনি দিছ মাই কি কৈছি এ হ'ব আপুনি মাৰ কথা শুনি কিনে মোক বুজাবাই ভাল নালগে ইস এই কালিৰি মাই কৈছি তোক চাহ বনা কথা চাহ হাও মাই চাহ খাও এ ও মাই মোক বেয়া নাপাবি দে কিবা বেলেগ শুনি আছিলো মই ইচ্ছানে গাছটো ধুই কিনে চাহ কৰি দিম দে যা চাহ বনা বিটা সোনকাল যা কি যে তিৰি বিয়া করলো কালিৰি বেঙে শুন আছে না নাপায় মাথা নষ্ট কৰি দিছি হেই খাতে বহুত দেৰি হ'ল আজি সোনকালে ভাতকেইটা খাই কামতে যাব লাগিব ৰহিমলা সেইফালে আছোন আপনি মাতছিল মোক শুনা নাছলো ক'ত শুনা পাবি কালেৰি বেঙ এই কাপটো ল কথা বজা মই কামত যাব লাগে সোনকালে ভাতকেইটা একে লৈ যা ভাত আনবা ভাত একে লৈ এতে বহি মই যা দিয়ক যা ফটাফট কামত যাব লাগে মই সোনকালে লিয়া এতে বহুতে বাহিৰত ঠাণ্ডা আহি লাগব ভাত বনালৈকে অলপ মোবাইলটোকে চাওঁ ৰ হেৰি পানী ল পানী আৰু কোনে আনবা দিছি তোক মই আনবা দিছো ভাত আপনি কৈছে হাত ধুবা পানী আনবা মই কৈছো ভাত ভাত আহিত যি লৈ ভাত ও ভাত খাব কি যে হ'ব এই কালিটোৰ পৰা মানে শান্তি নহয় যে ভাত কলি আনে পানী কলি আনে কিবা মাথা চাথা নষ্ট হৈ গৈছে ৰ গেছো ৰ পেটটো ভৰি দে বাপ্পা কামত যাম শুনছা না ৰহিমলা কামত যাঙে যাবা আছো কি বহুত দিন মাছ খা নাই আহতে মাছ আনিছো মাছ বাবা কামত যা মোৰ কাৰণে কণী লৈ গৈছো মই মাছ নাখাওঁ না দে আনিম দে হা বুঢ়ী তই কি মই মাছ খাম বুলি কোৱা কাৰণে তো যাই লাগছিল হা মোৰ হাজবেণ্ডে মাছ আনি কয় মাংস আনি কয় তুই মোৰ কথা তই কিয় এনফৰ কৰে বৰাই চব কথাতে লাগি নলবিচোন কিমান সহ্য কৰি হ'ল বুলি সহ্য কৰবা নৰা হৈছো আৰু হা বুঢ়ী বেছি নকবি তইহে বেছি নকবি নহলে তোকহে খাবি মোৰ পৰা বেছি নকবি কাৰো কাৰণে কালো যা চিকুৰা কৰি ৰাখবি পাগল কেইটা শান্তি নাই পৰা হৰকণ্টা ইমান দেৰি কৰলাক না এই গৃহস্থ আৰু কাম কৰবা দিয়ে না ঠিক নাই দিয়জি আৰু গম পাইছো না পেলা ইমান দেৰি কৰলা কি সেই হৰকণ্টা চালা ইমান দেৰি কৰে না
গৃহস্থ গালি দিব নেকি আহিছি ৰ ইমান দেৰি কৰা তই উপায় নাই পিছে শাহু বাৰী মিলিজুলি আছে না শাহু বাৰী মিলিজুলি আছে না সুধছা এই কালেৰিয়ে মাৰ লগত চলিব পাৰিব নেকি বেয়াকে নকবি মায়ে যদি কিবা এটা ভাল কথা কয় তাই অকল বেয়াখিনিয়ে শুনে খালি কাজিয়া তাইক কালেৰি বুলি নকয় কি বুলি কবি কচোন ইমান বেয়াকে ক'ব নালাগে দিব ভাই কালেৰি হ'লেও তই সংসাৰ বাচ্চা ভালে ভালে থাক আৰু হয় দে কালি ঠিকে কৈছি তই তোৰ সংসাৰে পাতছাই গতিকে ভালে ভালে মিলাজুলিকে থাকা আৰু দুটাই দে আৰু সংসাৰখনটো পাতছে কালিতো চলিব লাগিব আছো দে আৰু এনেকে চলি ভালে ভালে আৰু কিবা গৃহস্থ গালিয়ে দিব এতিয়া তোর মায়ে কালা তোর বাপে কালা তোর সদ্য গুষ্টি কালা হা বুঢ়ী তই কি খাইছো তই কি খাই থাকলি খাও থাকো নাই তো কালার কথা কৈছো তই মোক বেছিকে খা কৰি দিবি খালি মছে আৰু এনে হৈ খাও নাই কালা ভালকে কথা ভালকে কবি তই মোক মাৰি বুলি কৈছ হা ইমান দিনে সহ্য কৰি আছো তো কাম সহ্য কৰি ধৈৰ্য সীমা পাৰ হৈ গৈছে হাত দুটা মানে শান্তি নহয় মানে আইজা তুমি এমবি না হা আইজা এমবি না নাপা হা চব বেছি কথা নকবি আৰু বেছি কথা ক'লে কোভে খাবি আৰু মাতো ইমান কিয় কাজিয়া কৰি থকা দেচোন নকওঁ তাই শুনা নাপায় দেচোন বাৰু তইতো অলপ বুজি পা বাবা চাচোন তাইক মই কাপালখন মালিচ কৰি দিবা দিছিলো তাই কেতিয়া লাঠি দি এক কোব দিছিল তাইক মই মাৰো না নামো মায়ে তোক মালিচ কৰাৰ কথা কৈছিল তোক অলৰেডি কোবাৰ কথা কোৱা নাছিল মইনো কি জানো মায়ে যে মোক মালিচ কৰবা কৈছিল মইনো কি জানো ভালকে কথা এটা শুনি ললো কালেৰি যা ভিতৰত যা মোৰ কাৰণে চাহ কাপ লৈ আহ ইয়াৰ লগতো কি হ'ব মই আজি কি বিয়া হ'লো কালেৰি ডিঙি এটা ভাল আপি এটা বিচাৰি নাপালো